নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় পঢ়া শুনা কৰি আছা। আমি এতিয়ালৈকে কি কি আলোচনা কৰিলোঁ? প্ৰাকৃতিক সম্পদৰ বিষয়ে আলোচনা কৰিলোঁ, নবীকৰণক্ষম সম্পদৰ বিষয়ে আলোচনা কৰিলোঁ, অনবীকৰণক্ষম সম্পদৰ বিষয়ে আলোচনা কৰিলোঁ, বনজ সম্পদৰ বিষয়ে আলোচনা কৰিলোঁ। আজি আমি কি আলোচনা কৰিম? জলজ সম্পদৰ বিষয়ে আলোচনা কৰিম। কিন্তু জলজ সম্পদৰ বিষয়ে আলোচনা কৰাৰ আগতে মই তোমালোকক এটা কথা ক'ব বিচাৰোঁ। যদি তোমালোকে এই যে মই পাঠবিলাক কৰি আছোঁ, এই পাঠবিলাক যদি তোমালোকে চাব বিচাৰা, তেতিয়াহ'লে তোমালোকে কি কৰিব লাগিব? মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লাগিব, তেতিয়াহে তোমালোকে মোৰ ভিডিঅ'বিলাক পাব, হয়নে নহয়? গতিকে তোমালোকে মোৰ ভিডিঅ' এই ভিডিঅ'বিলাক পাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰিবা, আৰু ছাবস্ক্ৰাইবৰ ওচৰতে বেল এটা আইকন আছে, সেই বেল আইকনটো টিপি দিবা। ঠিকে আছে, এতিয়া আহা আমি এতিয়া আজি আমাৰ পাঠ আলোচনা কৰোঁ। জল মানে কি বাৰু? জল মানে হৈছে পানী। পানী হৈছে এক প্ৰকাৰৰ অন্যতম প্ৰাকৃতিক সম্পদ। পানী নহ'লে আমি চলিব নোৱাৰোঁ। পানীক কি বুলি কোৱা হয়? প্ৰাণীৰ প্ৰাণ বুলি কোৱা হয়। ৰাতিপুৱা শুই উঠাৰ পৰা শোৱালৈকে সকলো সময়তে আমাৰ কি ব্যৱহাৰ হয়? পানীৰ ব্যৱহাৰ হয়। এই পানী ক'ত ক'ত পোৱা যায় বাৰু? পানী সচৰাচৰ পোৱা যায় খাল, বিল, নদ, নদী, সাগৰ, মহাসাগৰ, হয় নহয়? এই সকলোবিলাকতে কি পোৱা যায়? পানী পোৱা যায়। এই পানীয়ে এতিয়া চাওঁ আমি, পানীয়ে আমাক কেনেধৰণে সহায় কৰে বাৰু? পানী আমি প্ৰাকৃতিক সম্পদ বুলি ক'লোঁ, আমাৰ দৈনন্দিন জীৱনত সহায় কৰিলেহে সি সম্পদ হ'ব। পানী এতিয়া কেনেধৰণে প্ৰাকৃতিক সম্পদ হয় সেই বিষয়ে আমি অকণমান চাওঁ আহা। ছাত্ৰ ছাত্ৰীসকল, আমাৰ অসমত সাগৰ আছে নেকি বাৰু? সাগৰ নাই, মহাসাগৰো নাই। কিন্তু অসমত কি আছে? দুখন ডাঙৰ নদী আছে। এখন হৈছে মহাবাহু ব্ৰহ্মপুত্ৰ, সেইখন কি হৈছে? অসমৰ মাজেৰে বৈ গৈছে, আৰু আনখন হৈছে বৰাক নদী। ছাত্ৰ ছাত্ৰীসকল, অসমৰ যি দুখন ডাঙৰ নদী আছে, সেই ডাঙৰ নদী দুখনৰ সৈতে চিনাকি হওঁ আহা। এইখন হৈছে ব্ৰহ্মপুত্ৰ নদী। ব্ৰহ্মপুত্ৰ নদী অসমৰ সোঁমাজেৰে বৈ গৈছে। অসমৰ আন এখন নদী হৈছে, ডাঙৰ নদী হৈছে বৰাক নদী। বৰাক নদীখন অসমৰ দক্ষিণ দিশত অৱস্থিত। এইখন হৈছে অসমৰ আন এখন ডাঙৰ নদী, বৰাক নদী। এতিয়া এই পানীৰ পৰা আমি কি কি পাওঁ? পৰা আমি প্ৰথমতে কি পাওঁ? মাছ পাওঁ। এই মাছ মাছমৰীয়াসকলে জাল মাৰি ধৰে আৰু বজাৰত বিক্ৰী কৰি তেওঁলোকৰ এই পৰিয়াল পোহপাল দিয়ে। গতিকে ই কি কৰিছে? আমাৰ দৈনন্দিন জীৱনত সহায় কৰিছে। দুই নম্বৰতে আমি কি কৰোঁ? পানীক আমি যাতায়াত হিচাপে ব্যৱহাৰ কৰোঁ। উদাহৰণস্বৰূপে পানীত কি চলে আমি সকলোৱে জানো? জাহাজ চলে। গতিকে জাহাজৰ জৰিয়তে এঠাইৰ পৰা আন এঠাইলৈ যাব পৰা যায়, জাহাজৰ জৰিয়তে এঠাইৰ পৰা আন এঠাইলৈ মাল বস্তু কঢ়িয়াব পৰা যায়। গতিকে পানীক আমি যাতায়াত হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ। আমি যে এই কাৰেণ্ট ব্যৱহাৰ কৰোঁ, লাইট ব্যৱহাৰ কৰোঁ, লাইট কি বুলি কোৱা হয়, আমাক যিটো বিদ্যুৎ বুলি কোৱা হয়, এই বিদ্যুৎ কি হয়? পানীৰ পৰা উৎপাদন কৰা হয়। তাৰোপৰি কি হয়, খেতিত যে এই আমাৰ খেতিপথাৰবিলাকত পানী দিবৰ কাৰণে নদীত মাজতে বান্ধ দিয়া হয়। বান্ধ দি নদীৰ পানী খেতিপথাৰলৈকে লৈ যোৱা হয়, আৰু লৈ যোৱাৰ ফলত খেতিপথাৰত জনসাধাৰণে খেতি কৰিবৰ কাৰণে সুফল হয়। আমি সকলোৱে জানো এতিয়া বাৰিষা বতৰত কি হয়, নদীৰ এই ফেনে ফুটকাৰে বাঢ়ি আহে আৰু এই দুয়োপাৰ উপচাই কি হয় সৃষ্টি কৰে, বানপানীৰ সৃষ্টি কৰে। যেতিয়া বানপানী হয়, বানপানী হোৱাৰ ফলত কি হ'ল, নদী দুয়োকাষৰ এই দাঁতিকাষৰীয়া অঞ্চলবিলাক সাৰুৱা হয়, আৰু সেই সাৰুৱা অঞ্চলত যেতিয়া খেতি কৰা হয় সেই খেতি যথেষ্ট পৰিমাণে উৎপাদন হয়। তাৰোপৰি নদীৰ পাৰত কি উৎপাদন হয়, এই খেৰৰ উৎপাদন হয়নে? আমি যে ঘৰ বান্ধো, ঘৰ বান্ধিবৰ কাৰণে কি ব্যৱহাৰ কৰোঁ, শিল, বালি, ইটা, হয়নে? এই বালি আৰু শিল ক'ৰ পৰা পোৱা যায়? নদীৰ বুকুৰ পৰা পোৱা যায়। গতিকে ইও আমাক দৈনন্দিন জীৱনত সহায় কৰিছে, হয় নহয়? আৰু তাৰোপৰি তোমালোকে চাবা, নদীক কেন্দ্ৰ কৰি এই দুগ্ধ পালন অৰ্থাৎ গাখীৰৰ এটা উদ্যোগ গঢ়ি উঠিছে। নদীৰ দুয়োপাৰে আমি জানো বানপানীৰ ফলত সাৰুৱা হ'ল, আৰু তাতে ঘাঁহ বন গজে, আৰু কি কৰে, গোৱালবিলাকে তাতে গৰু ৰাখে আৰু গৰুৰ এই মানে কি কৰে, খুঁটি বনায়, ইৰাই সেই গাখীৰ বজাৰত বিক্ৰী কৰি তেওঁলোকৰ পৰিয়াল পোহপাল নিয়ায়। গতিকে আমি ক'ব পাৰোঁ নদীৰ লগত আন এটা উদ্যোগ জড়িত হৈ আছে, সেইটো হৈছে দুগ্ধ উদ্যোগ। বুজি পাইছেনে ছাত্ৰ ছাত্ৰীসকল? আমি কিহৰ বিষয়ে জানিলোঁ? বনজ সম্পদৰ বিষয়ে জানিলোঁ, জলজ সম্পদৰ বিষয়ে জানিলোঁ, হয়নে? আৰু তোমালোকে এই ঘৰত ভালদৰে পঢ়া শুনা কৰিবা, আৰু তোমালোকৰ পাঠ্যপুথিৰ 23 নম্বৰ পৃষ্ঠাত আমি আৰু আমাৰ পৰিৱেশ কিতাপখনৰ 23 নম্বৰ পৃষ্ঠাত আছে এই পাঠটো। তোমালোকে ঘৰত মোৰ ভিডিঅ'টো চোৱাৰ উপৰিও কিতাপত ভালদৰে পঢ়ি ল'বা। আজিলৈ আমি পাঠদান ইমানতে সামৰিছোঁ। নেক্সট পাঠত তোমালোকক পুনৰ লগ পাম। নমস্কাৰ।